আপোনালোকে জানে হিচাপে আমন্ত্ৰণ কৰিছিল, কিন্তু মই আৰু লাহে লাহে আমি বাহিৰৰ মানুহখিনিও ইয়াত মানে ইনভলভ কৰিব বিচাৰিছোঁ। ভোগপুৰ ৰাস মহোৎসৱৰ এটি সুন্দৰ ভিডিঅ'লৈ মই আপোনালোকক স্বাগতম জনাইছোঁ। আজি ভোগপুৰ ৰাস মহোৎসৱৰ শেষৰটো দিন, আৰু শেষৰটো দিনৰ সাংস্কৃতিক অনুষ্ঠান আছে। এই সাংস্কৃতিক অনুষ্ঠানৰ লগত সংগতি ৰাখি মই যিমানখিনি পাৰোঁ আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। লগতে আৰু এটা কথা মই আপোনালোকক ক'ব বিচাৰিছোঁ যে মই বৰ্তমান উপস্থিত আছোঁ গোমুৰাৰ জয়ন্ত মাষ্টৰহঁতৰ ঘৰত, আৰু জয়ন্ত সকলোৱে চিনি পায়। এয়া মোৰ কাষত আছে জয়ন্ত, আৰু এইফালে আছে জয়ন্তৰ মাক, আৰু লগতে এইফালে আছে জয়ন্তহঁতৰ দেউতাক। মানে টিভি চোৱাত ব্যস্ত, মানে চিৰিয়েল দি আছে আৰু চিৰিয়েল চাই আছে। আৰু মই মানে জয়ন্তহঁতৰ ঘৰত আহিয়ে থাকোঁ, তিনিদিনমান আগতে আহিছিলোঁ আৰু আজিও আহিলোঁ। আৰু জয়ন্তহঁতৰ ঘৰৰ যিটো পৰিৱেশ বা বেকগ্ৰাউণ্ড মোৰ মানে যথেষ্ট ভাল লাগে। আপোনালোকে দেখিছে কি সুন্দৰকৈ মানে জয়ন্তহঁতে ঘৰটো বনাইছে, সেয়া মানে গোটেই বেকগ্ৰাউণ্ডটো আপোনালোকক দেখাই দিছোঁ। এই পৰিৱেশটো মোৰ খুবেই প্ৰিয়, আৰু এই পৰিৱেশটোৰ ওপৰত মানে এই ঘৰৰ যিটো বেকগ্ৰাউণ্ড ইয়াৰ মানে লগত সংগতি ৰাখি মই এটা সুন্দৰ ষ্টৰী অতি শীঘ্ৰেই শ্বুটিং কৰিম এই ঘৰটোৰ ভিতৰত। আপোনালোকক মই পিছত মানে দেখুৱাম, আমাৰ যিখিনি আৰ্টিষ্ট আছে এই আৰ্টিষ্টখিনিয়ে যেতিয়া সময় দিব তেতিয়া মই শ্বুটিং কৰি আপোনালোকলৈ আগবঢ়াম। গতিকে বেছি একো নকওঁ, মই আপোনালোকক ডাইৰেক্টলি লৈ যাব বিচাৰিছোঁ ভোগপুৰ ৰাস মহোৎসৱৰ সেই বিশেষ স্থানলৈ। গতিকে পলম নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ বলক। ভোগপুৰ ৰাস মহোৎসৱৰ এই পবিত্ৰ স্থলী, আৰু ইয়াত লগ পালোঁ ৰাস মহোৎসৱ কমিটিৰ সভাপতি সম্পাদক, মোৰ সৈতে উপস্থিত আছে, আৰু মোৰ কাষত উপস্থিত আছে সম্পাদক যোগেন বৰ্মন ডাঙৰীয়া। আৰু তেখেতৰ পৰা এই অনুষ্ঠানটো সম্পৰ্কে মই চমুকৈ দুআষাৰ আপোনালোকক জনাবলৈ চেষ্টা কৰিম। দাদা, আপোনাক স্বাগতম জনাইছোঁ মোৰ অনুষ্ঠানৰ মাজলৈ। আপোনালোকৰ অনুষ্ঠানটো ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি ইয়াতে আজি 9 তাৰিখৰ পৰা 5 দিনীয়া কাৰ্যসূচীৰে আজি ইয়াত ৰাস মহোৎসৱ উদযাপন কৰি আহি আছোঁ। কিন্তু আপোনালোকে জানি ক'ব যে আমি প্ৰায় 55 বছৰ ধৰি ইয়াত এই অনুষ্ঠান পাতি আহি আছোঁ, আৰু এই বছৰো আমি 5 দিনীয়া কাৰ্যসূচীৰে বৰ্ণাঢ্য কাৰ্যসূচী। আমাৰ বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠান, আয়তী নাম প্ৰতিযোগিতা আৰু অন্যান্য আমাৰ সম্বৰ্ধনা সভা ইত্যাদি কৰি আমি বহুত আজিকালি মানে যিধৰণে মানে বিচাৰে মানুহে সেই তেনেকুৱা প্ৰচেষ্টাৰে আমি ৰাস মহোৎসৱ উদযাপন কৰিলোঁ। আৰু আজি আমাৰ অন্তিম দিন, শেষ কাৰ্যসূচী, আৰু আজি এতিয়া আমাৰ আছে সাংস্কৃতিক অনুষ্ঠান। ইয়াত আমি শিল্পী নিমন্ত্ৰণ কৰিছোঁ নিকিপ আৰু মিছ ৰিয়া, তেওঁলোকে আমাৰ খন্তেক পিছতে সংগীত পৰিৱেশন কৰিব এই মঞ্চত, আৰু আজি আমাৰ এই কাৰ্যসূচীত সামৰণি কৰিব। ৰাইজৰ কেনেকুৱা ছাপোৰ্ট পাইছোঁ? ৰাইজ মানে ৰাইজৰ ভালেই ছাপোৰ্ট, আমি যিধৰণে বিচাৰোঁ ৰাইজখিনি আমাৰ সেইধৰণে সহযোগ কৰি আছে, আৰু লাহে লাহে আমি বাহিৰৰ মানুহখিনিও ইয়াত মানে ইনভল্ভ কৰিব বিচাৰিছোঁ, তেখেতসকলৰো আমি সহায় সহযোগিতা বিচাৰিছোঁ, আৰু সেইধৰণে আমি সঁহাৰি পাই আছোঁ। আপোনাক ধন্যবাদ জনাইছোঁ। মোৰ লগত আছে সভাপতি ডাঙৰীয়া, আৰু তেখেতৰ পৰা চমুকৈ অকণমান জানিব বিচাৰিছোঁ। আমাৰ এই ভোগপুৰ ৰাস পূজাখন আমাৰ পূৰ্বপুৰুষসকলে 1968 চনতে অনুষ্ঠিত কৰিছিল, আৰু 1968 চনৰ পৰা ধাৰাবাহিকভাৱে ৰাস পূজাখন আমাৰ আগবাঢ়ি আছে, উন্নতিৰ দিশে আগবাঢ়ি আছে। আগতে সৰু আছিল, এতিয়া ক্ৰমে ডাঙৰ হৈছে। 5 দিনীয়া কাৰ্যসূচী লৈছোঁ আমি, আমাৰ এই অঞ্চলৰ ৰাইজৰ আমি যথেষ্ট সঁহাৰি পাইছোঁ, আৰু সঁহাৰি পাই আমি ৰাস পূজাখন চলাই নিবলৈ সাহস পাইছোঁ আৰু আগবাঢ়ি গৈছোঁ আমি। আপোনাক ধন্যবাদ জনাইছোঁ। আৰু আমাৰ সৈতে উপস্থিত আছে আমাৰ সৰুকটা BHB কলেজৰ অসমীয়া বিভাগৰ প্ৰবক্তা নমিতা গুৰুং বাইদেউ। বাইদেউ, আপোনাক স্বাগতম জনাইছোঁ। কি ক'ব আজি ভোগপুৰ ৰাস মহোৎসৱ? ভোগপুৰ ৰাস মহোৎসৱলৈ মই বহুবাৰ আহিছোঁ, আৰু এইবাৰ মানে বিভিন্ন প্ৰতিযোগিতা হৈ গৈছে, দুটামান প্ৰতিযোগিতাত বিচাৰক হিচাপে আমন্ত্ৰণ কৰিছিল, কিন্তু মই আহিব পৰা নাই। আজি এপাক মাত দিবলৈ আহিছোঁ, বহুত ভাল লাগে। আৰু ইমান মানে বহুত উলহ মালহেৰে ইয়াত পালন কৰা হয় ৰাস মহোৎসৱ, গতিকে আকৌ আজি এবাৰ আহিছোঁ, ভাল লাগিছে। প্ৰগ্ৰেম চাব নিশ্চয়, প্ৰগ্ৰেম অলপ আৰম্ভণিখিনি কৰি পেলাই যামগৈ চাই পেলাই।
আপনার ধন্যবাদ জানাইছো। তো মই গোটেই পরিবেশটা আপনাদের এবার দেখাই দিছো আর তারপর মানে অন্যান্য অনুষ্ঠান সমূহের মাজলে আপনাদের লো যাম, গতি ভিডিওটা শেষ কাট নপরাক আপনাদের চাই থাক। আজির ভিডিওটা ইমানতেই শেষ করব বিচার শেষ মুহূর্তত আপনার শুনাব বিচার যে যাওয়া বছর ভোগপুর গাঁর রাস মহোৎসবর ভিডিওটা মই ডেসক্রিপশনত লিঙ্কটা দিয়ে দিছো, আপনাদের যদি চা নাই এবার চাই লবতে আজির ভিডিওটা চাই যদি ভাল লাগিছে তো কমসে কম লাইক কমেন্ট আর শেয়ার করে দিবতে চ্যানেলটা সাবস্ক্রাইব করে দিব, কারণ আপনাদের সাবস্ক্রাইব করলে আমার নোটিফিকেশনবর অতি সোনকালে পাই যাব। ধন্যবাদ।